राज्य बलबৎ নতুন এসওপি সম্পূৰ্ণৰূপে শিথিল কৰা হল আন্তঃজিলা যাতায়াত ব্যৱস্থা। 100% যাত্ৰীৰে চলিল দূৰণিবতীয়া বাছ। নতুন এসওপিক লৈ সুখী বাছৰ মালিক, চালক আৰু কৰ্মচাৰী। বুধবাৰৰ পৰা ৰাজ্যত বলবৎ হল নতুন এসওপি। নতুন এসওপিত পূৰ্বৰ তুলনাত যথেষ্ট পৰিমাণে শিথিল কৰা হল কেইবাটাও নীতি নিৰ্দেশনা। এতিয়াৰ পৰা নিশা 9 বজাৰ পৰা পুৱা 5 বজালৈ ৰাজ্যত বহাল থাকিব সান্ধ্য আইন। নিশা 8 বজালৈ খুলিব পাৰিব ব্যৱসায়িক প্ৰতিষ্ঠান, খুলিব পাৰিব হোটেল, ৰেষ্টুৰেণ্ট, শ্বপিং মল, গেলামল, ফল মূল আৰু পাচলিৰ বিপণী। নতুন এসওপিক লৈ সুখী বাছ চালক, মালিক, কৰ্মচাৰীৰ লগতে যাত্ৰীসকল। আজিৰ পৰা আন্তঃজিলা যাতায়াত মুকলি কৰি দিয়া হৈছে আৰু গুৱাহাটীৰ পৰা এনেধৰণৰ বাছসমূহ চলাচল কৰিব পাৰিব বিভিন্ন জিলালৈ। গুৱাহাটীৰ পৰা গোলাঘাটলৈ এখন বাছ যাব আৰু এই মুহূৰ্তত এই বাছখনত বহু যাত্ৰী ইতিমধ্যে আছে। বহু দিন আপোনালোকে বাহন চলাব পৰা নাছিল বা নিজৰ কামত লাগিব পৰা নাছিল, গতিকে এতিয়া কেনেধৰণে সাজু হৈছে? এতিয়া আমি সাজু হৈছোঁ অলপ ভালকৈ। কেইদিনটো আমাৰ দেখিছে কি অৱস্থা, কালি বা চলিলে ভালেই লাগিছে, অসুবিধা বহুত হ'ল। এতিয়া আৰু ওলাইছোঁ আৰু, এতিয়া কি হয় আৰু, মোটামুটি 4 মাহ হ'বলৈ হ'ল। হয়, যথেষ্ট অসুবিধা, যথেষ্ট মানে যি আছিলে একো শেষ একো নাই। এতিয়া ভাড়া সেই এইটো মানে আগৰ যিটো আছে সেইটো আছে। নাই, এতিয়া একো অসুবিধা নহয়, খুব ভাল হৈছে, ইয়াৰ কাৰণে সুবিধাজনক হৈছে। হয় হয়, মই 2 মাহ ধৰি যাব পৰা নাছিলোঁ। ভাড়া 500 লৈছে আগৰ নিচিনা। কিন্তু আন্তঃজিলা যাতায়াত মুকলি কৰিছে যদিও যাত্ৰীসকলৰ বাবে আছে কেতবোৰ নিৰ্দেশনা। বাছত যাত্ৰা কৰিবলৈ যাত্ৰীয়ে ল'ব লাগিব কৰোণা প্ৰতিষেধক। কিন্তু এই ক্ষেত্ৰত চৰকাৰে কেনেদৰে নজৰ ৰাখিব যাত্ৰীসকলৰ ওপৰত, কেনেদৰে পৰীক্ষা কৰিব যাত্ৰীসকলক কোভিড প্ৰতিষেধক লোৱাৰ প্ৰমাণ, কোভিডৰ ভেকচিন লোৱা বুলি ল'ব লাগিব বুলি ইতিমধ্যে চৰকাৰে কৈছে, তেনেহ'লে আপোনাৰ যে ভেকচিন লৈছে আপুনি সেই প্ৰমাণ ইয়াত চোৱা হৈছে নেকি? নাই নাই হোৱা। যাত্ৰীসকলৰ চাৰ্টিফিকেট চাব যে তেওঁলোকে এপালি ডোজ লৈছে নে দুপালি ডোজ লৈছে, সেয়া চোৱাৰ বাবে কিন্তু স্বাস্থ্য বিভাগৰ তৰফৰ পৰা কোনো ধৰণৰ ব্যৱস্থা কৰা নাই। বিগত 4 মাহে বন্ধ হৈ থকা আন্তঃজিলা যাতায়াত খুলি দিয়াত স্বাভাৱিকতে সুখী হৈছে বাছৰ মালিকসকলৰ লগতে চালকসকলো। প্ৰায় 2 বছৰে উপাৰ্জনৰ পথ বন্ধত পৰিয়াল পোহপালত যথেষ্ট কষ্টৰ সন্মুখীন হৈছিল এওঁলোকে। কিন্তু চৰকাৰৰ বহু অনুৰোধৰ পিছত আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত চৰকাৰে লোৱা সিদ্ধান্তই মুখত হাঁহি বিৰিঙাইছে বাছৰ মালিকসকলৰ লগতে কৰ্মচাৰীসকলৰ। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাস মাহাতুৰ সহযোগত স্মিতাৰাণী ডেকা, ৰিপৰ্ট দ্য নিউজ প্লাছ।